নমস্কার ফাইনেল রিপোর্টলৈ স্বাগতম স্টুডিওত মই পূবালী শর্মা গুৱাহাটীত দীপাঙ্কৰ বৰ্মনৰ পৰিত্যক্ত বাহন উদ্ধাৰ গুৱাহাটী ক্লাবৰ কাষৰ উদ্ধাৰ কৰা হৈছে দীপাঙ্কৰৰ বাহনখন আৰক্ষীয়ে নহয় বিনিয়োগকাৰী গ্ৰাহকে উদ্ধাৰ কৰিছে বাহনখন এসপ্তাহ ধৰি পলাতক হৈ আছে ডিবিৰ প্ৰবঞ্চক দীপাঙ্কৰ বৰ্মন গুৱাহাটীৰ মাজমজিয়াতে দীপাঙ্কৰৰ বাহন উদ্ধাৰ হোৱাক লৈ এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে AA01EL 588855 নম্বৰৰ বাহনখনত উদ্ধাৰ হৈছে বহুখিনি প্ৰয়োজনীয় নথি পত্ৰ বাহনখন দীপাঙ্কৰ বৰ্মনৰ নামত হৈ আছে পঞ্জীয়নভুক্ত এয়া দীপাঙ্কৰৰ বাহনখন উদ্ধাৰ কৰা হৈছে গুৱাহাটী ক্লাবৰ ওজা হুন্দাৰ কাষতেই এই বাহনখন উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে একাংশ বিনিয়োগকাৰীয়ে আৰক্ষীয়ে এসপ্তাহ ধৰি সন্ধান চলাই আছে কিন্তু এই পৰ্যন্ত কোনো ধৰণৰ সন্ধান উলিয়াবলৈ সক্ষম হোৱা নাই দীপাঙ্কৰ বৰ্মনৰ তাৰ মাজতে একাংশ বিনিয়োগকাৰীয়ে এই বাহনখনৰ সম্ভেদ পাইছে এই বাহনখন উদ্ধাৰ কৰিছে আৰু জানিব পৰা মতে এই বাহনখনৰ ভিতৰত বহুখিনি নথি পত্ৰ তেওঁলোকে পাইছে আৰু এই বাহনখন পৰীক্ষা কৰি চোৱাৰ পাছতে দেখিবলৈ পোৱা গৈছে এই বাহনখন পঞ্জীয়নভুক্ত হৈ আছে ডিবি ষ্টকৰ স্বত্বাধিকাৰী দীপাঙ্কৰ বৰ্মনৰ নামত আৰু দেখিবলৈ পোৱা গৈছে বাহনখনো ভাঙি লণ্ডভণ্ড কৰিছে ক্ষুব্ধ বিনিয়োগকাৰীয়ে এনেদৰে ক্ৰেনেৰে এই বাহনখন লৈ অনা হৈছে গুৱাহাটী ক্লাবৰ দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ কিছু সময় পূৰ্বে একাংশ বিনিয়োগকাৰীয়ে এই বাহনখন উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে বৰ্তমান পলাতক অৱস্থাত আছে দীপাঙ্কৰ বৰ্মন আৰু দীপাঙ্কৰ বৰ্মন পলাতক অৱস্থাত থকাৰ মাজতে এই বাহনখন উদ্ধাৰ কৰি এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে এই সন্দৰ্ভত সবিশেষ জানিবলৈ ফোনযোগে সংযুক্ত হৈছে প্ৰিয়ব্ৰতৰ সৈতে প্ৰিয়ব্ৰত বাহনখন উদ্ধাৰ কৰা হৈছে আৰক্ষীয়ে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে সবিশেষ জনাওক হয় পূবালী ছাৰ বিগত এসপ্তাহ ধৰি বৰ্তমানলৈকে নিৰুদ্দেশ হৈ আছে এক প্ৰকাৰ আত্মগোপন কৰি আছে বুলি ক'ব লাগিব যিজন দীপাঙ্কৰ বৰ্মন নামৰ প্ৰবঞ্চক আছিল বৰ্তমানলৈকে আত্মগোপন কৰি থকা দেখিবলৈ পোৱা গৈছে আৰু তাৰ মাজতে আচলতে এখন বিশেষ বাহন চৰ্চালৈ আহিছিল আৰু বাহনখন আছিল এখন কলা ৰঙৰ স্কৰ্পিঅ' বাহন এই বাহনখনৰ উপৰিও দীপাঙ্কৰ বৰ্মনৰ ইতিমধ্যে জানিবলৈ পৰা গৈছে যে দুখন বিলাসী বাহন আছে অৰ্থাৎ এখন হাৰ্লি ডেভিডছনৰ লগতে এখন মাৰ্চিডিজ গাড়ীও আছে বুলি জানিবলৈ পৰা গৈছে আৰু সেই দুয়োখন বাহন আচলতে যি তেতেলীয়া বাসগৃহ আছে ৰেচিডেঞ্চি অভিগুণা ৰেচিডেঞ্চি আছে তাৰে তলতে থিয় হৈ আছে বৰ্তমান কিন্তু তিনি নম্বৰখন বাহন যিখন আছিল স্কৰ্পিঅ' বাহনখন নিউটে হৈ আছিল বা হেৰাই আছিল কিন্তু আজি তেতিয়াই আৰক্ষীয়ে আচলতে সন্দেহ কৰিছিল যে বাহনখনৰ সৈতে দীপাঙ্কৰ বৰ্মন হয়তো ক'ৰবালৈ পলাই গৈছে বা ক'ৰবাত তেওঁ আত্মগোপন কৰিছে আৰু তাৰ সেই সূত্ৰে আচলতে আৰক্ষীয়ে অনুসন্ধান আৰম্ভ কৰিছিল যদিও আৰক্ষীৰ সূত্ৰত কোনো হাতত কোনো তথ্য আহি পৰা নাছিল কিন্তু আজি শেহতীয়াকৈ সন্ধিয়াৰ সময়ত দেখিবলৈ পোৱা গৈছে যে যি বিনিয়োগকাৰীসকল আছিল বা প্ৰবঞ্চিত যি ৰাইজ আছিল তেওঁলোকে আচলতে বাহনখন প্ৰত্যক্ষ কৰা দেখিবলৈ পোৱা গৈছিল আৰু আমবাৰী সমীপৰ বা গুৱাহাটী ক্লাবৰ সমীপৰ যিটো স্থান আছিল আচলতে হুন্দাই ওজা হুন্দাই সমীপতে বৰ্তমান সময়ত গাড়ীখন উদ্ধাৰ কৰা হৈছে আৰু প্ৰায় 10:30-11 বজাৰ ভিতৰত বাহনখন 15 বজাত আৰক্ষী নাৰায় জব্দ কৰিছে বুলি জানিব পৰা গৈছে পূবালী প্ৰিয়ব্ৰত যিহেতুকে বাহনখন গুৱাহাটীতে উদ্ধাৰ কৰা হৈছে দীপাঙ্কৰ বৰ্মনো গুৱাহাটী বা ইয়াৰ আশে পাশে থকাৰ কিবা সন্দেহ প্ৰকাশ কৰা হৈছে নেকি নিশ্চয়কৈ পূবালী ইতিমধ্যে আৰক্ষীয়ে তেওঁলোকৰ যিসমূহ ব্যৱস্থা বা যিসমূহ প্ৰটকল গ্ৰহণ কৰিব লাগে সকলোবোৰ গ্ৰহণ কৰিছে আৰু অৰ্থাৎ যে গুৱাহাটীৰ বাহিৰত যদি দীপাঙ্কৰ বৰ্মন কৰিবলৈ যায় তেন্তে যিখিনি তথ্য পাব লাগে আচলতে চিচিটিভি ফুটেজেই হওক বা অন্য কোনো ধৰণৰ যিসমূহ তেওঁলোকৰ প্ৰিকশ্যন থাকে গোটেইখিনি তেওঁলোকে গ্ৰহণ কৰিছে ইতিমধ্যে অৰ্থাৎ গুৱাহাটী বেছি আঁতৰলৈ দীপাঙ্কৰ বৰ্মন হয়তো যোৱা নাই বা অসমতে বা গুৱাহাটী সমীপতে ক'ৰবাত তেওঁ আত্মগোপন কৰিছে আৰু যিহেতু বাহনখন গুৱাহাটীতে ইতিমধ্যে উদ্ধাৰ কৰা হৈছে গুৱাহাটী মহানগৰীৰ মাজমজিয়াত ইতিমধ্যে উদ্ধাৰ কৰা হৈছে গতিকে পূৰ্ণ সম্ভাৱনা আছে যে দীপাঙ্কৰ বৰ্মন গুৱাহাটী মহানগৰীৰ আশে পাশে আছে আৰু গাড়ীৰ ভিতৰত কেতবোৰ নথি পত্ৰ জব্দ কৰা হৈছে বুলি জানিব পৰা গৈছে কেনেকুৱা ধৰণৰ নথি পত্ৰ আছিল হয় পূবালী চাওক তেওঁ যিহেতু বিভিন্নতা কামৰ লগত জড়িত হৈ আছিল আৰু বিশেষকৈ যদি ডিবি ষ্টক নামৰ এই যিটো প্ৰবঞ্চনা জাল আচলতে তেওঁ বেহু মেলিছিল 2018 চনৰ পৰা যিখন বেহু আচলতে তেওঁ সমগ্ৰ অসমতে নহয় কেৱল দেশজুৰি নহয় বা আন্তঃৰাষ্ট্ৰীয়ভাৱে যিখন বেহু মেলিছিল আচলতে তাৰ লগত জড়িত বিভিন্ন ধৰণৰ নথি পত্ৰ ইতিমধ্যে উদ্ধাৰ কৰা হৈছে আৰু কোনোবা ধৰণৰ আচলতে যি ফাইনেন্স কোম্পানীৰ কোনো কাগজ পত্ৰ ইতিমধ্যে উদ্ধাৰ কৰা হৈছে বুলি জানিব পৰা গৈছে পূবালী আৰু গোটেই কথাখিনি আচলতে আৰক্ষীয়ে বৰ্তমানলৈকে সদৰি কৰিবলৈ বিচৰা নাই হয়তো তদন্তৰ আওতাত তদন্তৰ বাবে কিছু কথা ধন্যবাদ জনাইছো সমগ্ৰ বিষয় সন্দৰ্ভত সবিশেষ জনোৱাৰ বাবে আৰু ইতিমধ্যে উল্লেখ কৰিছে প্ৰিয়ব্ৰতে যিখিনি নথি পত্ৰ জব্দ কৰা হৈছে সেই সন্দৰ্ভত আৰক্ষীয়ে কোনো ধৰণৰ মন্তব্য কৰা নাই তেওঁলোক মন্তব্য কৰাৰ পৰা বিৰত আছে তদন্তত যাতে কোনো ধৰণৰ আচলতে ক্ষতি থাকি নাযায় কোনো ধৰণৰ যাতে খুঁত থাকি নাযায় তাৰ বাবে আচলতে আৰক্ষীয়ে এই তদন্তৰ বিষয়ে জনাবলৈ বিচৰা নাই সাংবাদিকক
তিনিচুকীয়ার ফিলোবাড়ির গুটিপাড়ীত নৃশংস হত্যাকাণ্ড সংঘটিত হয়েছে। নব সোণোৱাল নামৰ এজন লোকে চোকা অস্ত্রে হত্যা করলে ককায়েক গিরিণ সোণোৱালক। ভূমিকেন্দ্রিক বিবাদৰ বাবে এই ঘটনা সংঘটিত হওয়ার সন্দেহ প্রকাশ করেছে স্থানীয় লোকে। পুনর্বার জানাইছো, নব সোণোৱাল নামৰ এজন লোকে হত্যা করেছে ককায়েক গিরিণ সোণোৱালক আৰু ভূমিকেন্দ্রিক বিবাদৰ বাবে এই হত্যাকাণ্ড সংঘটিত হওয়ার সন্দেহ প্রকাশ করা হয়েছে। নব সোণোৱালৰ আক্রমণত আহত হয়েছে বোয়েকু। হত্যাকারী নব সোণোৱাল হিন্দুস্তান ইউনিলিভার প্রাইভেট লিমিটেডৰ কর্মচারী বলে জানিব পৰা গৈছে। আৰু ঘটনার পাছতেই বৰডুমচা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে হত্যাকারী নব সোণোৱালক। এক নৃশংস হত্যাকাণ্ড সংঘটিত হৈছে, নিজৰে ভায়েকে ককায়েকক হত্যা কৰিছে আৰু এই ঘটনা সংঘটিত হৈছে তিনিচুকীয়াৰ গুটিবাৰীত। ধারাবাহিক প্রতিবাদৰ পাছতে তৎপর শিবসাগর জিলা প্রশাসন। শিবসাগর পুনের বন্ধ সাইন অভিযান আরম্ভ করেছে জিলা প্রশাসনে। শিবসাগর আইন শান্তি শৃঙ্খলা যাতে ভঙ্গ নহয় তাৰে সংকাত বন্ধ সাইন ইতিমধ্যে অভিযান আরম্ভ করেছে। জনগোষ্ঠীয় সংগঠনের বিষয়ববিয়ালৈ সমন জারি করেছে প্রশাসনে। প্রতিবাদ উত্তেজনাপূর্ণ মন্তব্য দিলেই গ্রেপ্তারৰ লগতে ভৰিব লাগিব জরিমানা। ভারতীয় ন্যায় সংহিতা 308 অনুসৰি নির্দেশনা জারি করা হয়েছে। বীর লাচিত সেনার প্রশাসনিক সচিব শৃঙ্খল সলিহা, জাতীয় সংগ্রামী সেনা অসমৰ সভাপতি সিতু বৰুৱা, অনুসূচিত জাতি ছাত্র সন্থার সাধারণ সম্পাদক পৰশ জ্যোতি দাস, আতাচুৰ কেন্দ্রীয় সাধারণ সম্পাদক ভাস্কর জ্যোতি বৰগোহাঁইকে ধরে বহুকেইটা জাতীয় জনগোষ্ঠীয় সংগঠনের নেতালৈ সমন জারি করা হয়েছে। শিবসাগর কার্যবাহী দণ্ডাধীশ নেকিব সৈয়দ বরার ওসরত হাজির হওয়ার নির্দেশ প্রদান করা হয়েছে আটাইকেগী সংগঠনের নেতা। অসমৰ পৰা মিয়া খেদিব নোৱাৰে বুলি হুংকাৰ দিয়া কংগ্ৰেছ বিধায়ক আব্দুল ৰশিদ মণ্ডলক উভতি ধৰিলে টাই আহোম ছাত্ৰ সন্থাই। অসমত ভূমিপুত্ৰৰ সুৰক্ষাৰ বাবে প্ৰাণ থকালৈকে 30টা জাতীয় সংগঠনে উজনি অসম বচাব বুলি ঘোষণা কৰে শৃংখল চলিহাই। আব্দুল রশিদ মণ্ডলক হুঙ্কার শৃঙ্খল সলিহার। উজনীত আব্দুল রশিদ মণ্ডলর প্রবেশ নিষিদ্ধ করে অনাগত চারিদিনের ভিতর বাংলাদেশী উজনি অসম এরার নির্দেশ শৃঙ্খল সলিহার। আমি এটা কথা একদম স্পষ্টকে কই দিছো যে সাত দিনের সময়সীমা আজি তিন দিন গেছে আর চারিদিনের ভিতর ত্যাগ করব। ধর্মীয় সংঘাতর ঊর্ধ্বলৈ গৈ উজনি অসমত ভূমিপুত্রৰ সুৰক্ষাৰ বাবে প্ৰাণ থকালৈকে 30টা জাতীয় সংগঠনে কাম কৰি যাব বুলি ঘোষণা শৃংখল চলিহাৰ। কোনোবাই যদি আমাক চেলেঞ্জ কৰে, 30টা জাতীয় জনগোষ্ঠীয় সংগঠনক যদি কোনোবাই চেলেঞ্জ কৰে, সেই চেলেঞ্জটো গ্ৰহণ কৰা হ'ব, সেই প্ৰত্যাহ্বান গ্ৰহণ কৰা হ'ব। 30টা জাতীয় জনগোষ্ঠীয় সংগঠনক কোনোবাই অপমান কৰিব, এইটো কথা সহ্য কৰি থকা নহ'ব। আৰু উজনি অসমত তেখেতক আমি প্ৰৱেশ নিষিদ্ধ কৰিছোঁ আৰু উজনি অসমৰ পৰা সন্দেহযুক্ত মানুহ, সন্দেহযুক্ত বাংলাদেশী ইয়াৰ পৰা যাব লাগিব। কারণ উজনি অসমত আমি আছো, ইয়ার খিলঞ্জীয়া মানুষখিন, ইয়ার ভূমিপুত্র মানুষখিনি, উজনি অসমখনে এতিয়া শেষ বাছি আছে বলে কব লাগিব। আর এই উজনি অসমখন বচুয়ার দায়িত্ব অনাগত অনাদি অনন্তকালে এই দায়িত্বটা আমার দায়িত্ব। কংগ্রেস বিধায়ক আব্দুল রশিদ মণ্ডলক উভতি ধরলে টাই আহোম ছাত্র সন্থায়। এসপ্তাহের ভিতরতে সন্দেহজনক নাগরিকক উজনি অসমৰ পৰা আঁতৰি যোৱাৰ চূড়ান্ত নির্দেশ সংগঠনটোৰ কেন্দ্রীয় নেতৃত্বৰ। বাংলাদেশী মুসলমানের কারণে রাবদীপ আব্দুল রশিদ মণ্ডলের দরে একজন ব্যক্তির কারণে খিলঞ্জিয়া লোকসলের যাতে বদনাম নহয় তখনকলকো আহি এই কার্যসূচীত সহযোগ করে এই অবৈধ মিয়া বাংলাদেশীসলক খেদার ক্ষেত্রে সহযোগ করবেন আহ্বান জানাইছো। উজনি অসমত আব্দুল রশিদ মণ্ডলক দেখা মাত্রকে গুরুলা গুরুলক পিটন দিয়ার হুঙ্কার টাই আহোম ছাত্র সন্থার তিনিচুকীয়া জেলা সমিতির। তেখেতসকলে যিকোনো কারণতে নহক আসলে যদি উজনি অসমলৈ কেনেবাকৈ আহে, প্রতিখন জেলার কর্মকর্তাসকলক কোৱা হৈছে যতেই দেখে তাতে তেখেতক আসলে গুরুলা গুরুলকৈ পিটন দি তেখেতক খেদি পঠিয়ে দিব কারণে আমি নির্দেশনা প্রেরণ কৰিছো। তিনিচুকীয়া চহৰৰ মাজেৰে সমদল কৰি আব্দুল রশিদ মণ্ডলৰ পুত্তলিকাও দাহ কৰিলে টাই আহোম ছাত্র সন্থায়। নাজিৰাৰ বালিঘাটৰ পৰা আটাচুৰে আৰম্ভ কৰিলে নিয়াহাতা অভিযান। সন্দেহজনক বাংলাদেশী নাগরিকক বিচারি বালিঘাটর অলিগলি তলাশ করলে আটাচু সদস্যয়।
সন্দেহজনক নাগরিকক ঘর ভাড়া নিদিবলৈ ঘরে ঘরে গৈ বহুলোক বুজনি দিলে আটাশু সদস্যই। অসমীয়া জ্ঞাতিয়ে তেওঁলোকক ভাড়াঘৰৰ পৰা ব্যৱস্থা কৰি তেওঁলোকক থকা মেলাৰ যি সুবিধা কৰি দিছে বা খেতি পথাৰৰ পৰা কাম কৰিবৰ বাবে আমাৰ গাঁৱৰ বিভিন্ন ৰাইজে তেওঁলোকক যি থকা মেলাৰ ব্যৱস্থা কৰিছে এই সকলো যাতে সেই সকলো পৰা যাতে তেওঁলোক জীয়ত থাকে এই সময়ৰ যিটো আহ্বান এই আহ্বানটো যদি তেওঁলোকে নামানে তেতিয়াহ'লে প্ৰকৃত জাতিদ্ৰোহী হিচাপে আমি তেওঁলোকক আখ্যা দিবলৈ বাধ্য হ'ম। হিঙৰ দলবদ্ধ ধৰ্ষণ কাণ্ড আৰু পশ্চিম গোৱালপাৰা সমষ্টিৰ কংগ্ৰেছী বিধায়ক আব্দুৰ ৰশ্বিদ মণ্ডলৰ ভাষ্যৰ পিছতে উত্তাল হৈছে উজনি অসমৰ পৰিস্থিতি। ব্যৱসায়িক প্ৰতিষ্ঠানৰ বেনাৰ অসমীয়াতে লিখাৰ লগতে বহিৰাগত লোকক মাটি বাৰী বিক্ৰী নিষেধ কৰাৰ সিদ্ধান্ত ১৭টা জাতীয় সংগঠনৰ। থলুৱা লোকসকলৰ মাটি কিনা বেচাৰ ক্ষেত্ৰত যাতে চৰকাৰে কিছু নীতি নিয়ম বান্ধিব লাগে। খেলঞ্জীয়া বা থলুৱা লোকসকলৰ মাটি কিনা বেচাৰ ক্ষেত্ৰত অনা অসমীয়া লোকসকলে ১০,০০০ টকা ঠাইতো তেওঁলোকে ১,০০,০০০টকালৈকে বা ১,০০,০০০টকাৰ বস্তুটো তেওঁলোকে ১০,০০০টকালৈ দাম উঠাই দিয়াৰ পিছত খেলঞ্জীয়া লোকসকলে মাটি কিনিব নোৱাৰা এটা অৱস্থা পৰিৱেশ যি সৃষ্টি হৈছে সেই ক্ষেত্ৰত আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰীলৈ এখন ইস্পাক পত্ৰ প্ৰেৰণ কৰিম। মৰাণৰ দৰে একেই দাবীৰে গোলাঘাটৰ ২১টা জাতীয় সংগঠনৰ বৈঠক। সন্দেহজনক নাগৰিকক চিনাক্ত কৰিবলৈ গোলাঘাটত থকা সকলো ভাৰাতীয়াৰ নথি পত্ৰ থানাত জমা দিয়া আহ্বান ২১টা জাতীয় সংগঠনৰ। সন্দেহজনক নাগৰিকক স্বেচ্ছাই গোলাঘাট জিলা ত্যাগ কৰাৰো কঠোৰ নিৰ্দেশ সংগঠনকেইটাৰ। আমি আজি তাৰিখত ইয়াৰ পৰাই সকীয়নি কৰি দিছো গোলাঘাটত যাতে কোনো এখন দোকানত অনা অসমীয়া হৰ্ডিঙৰ বাহিৰে বেলেগ হৰ্ডিং যাতে ব্যৱহাৰ নকৰে আমি ২৪ ঘণ্টা সময় বান্ধি দিছো। এই যৌথ মঞ্চই নহ'লে কলা চিন লৈ কলা ৰং লৈ পেলাই আমি মোহাৰি পেলাবলৈ বাধ্য হ'ম। বাংলাদেশী মূলৰ শ্ৰমিকৰ বাবে ৰাজ্যত অপৰাধ বৃদ্ধি পোৱাৰ অভিযোগ সদৌ অসম মিস্ত্ৰী আৰু শ্ৰমিক সন্থাৰ। তেনে শ্ৰমিকক কামত নিয়োজিত নকৰিবলৈ প্ৰতিজন খিলঞ্জীয়াক আহ্বান সন্থাৰ সভাপতি শৈলেন্দ্ৰ নাথৰ। অসমীয়া সদায় অসমীয়া গিৰি থাকিব, অসমীয়া থলুৱা গিৰি থাকিব। আপোনালোকে বাংলাদেশী মূলৰ শ্ৰমিকসকলক বহিষ্কাৰ কৰক, মানে আহ্বান জনাইছোঁ কণ্ট্ৰেক্টৰসকলক, ঠিকাদাৰসকলক, মালিক পক্ষক, যে শ্ৰমিক জৰে নহওক তেওঁলোকৰ আপোনাৰ যিটো আইডেণ্টি প্ৰুফ, তেওঁ প্ৰমাণ পত্ৰ চাইহে কামত নিযুক্তি দিয়াটো আমি কামনা কৰিছোঁ। উজনিত মিয়াখেদা আন্দোলনৰ মাজতে নাজিৰাত একাংশ লোকক আঁঠু কঢ়াই শ্লোগান দিয়া কাণ্ডত সদৌ অসম ছাত্ৰ সন্থা জড়িত নহয় বুলি বিবৃতিযোগে স্পষ্ট কৰিলে শিৱসাগৰ আছুৱে। এই বিবৃতিত ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰি কোনো দুষ্ট চক্ৰই উজনিত অশান্তি বিয়পোৱাৰ চেষ্টা কৰাৰ অভিযোগ অখিল গগৈৰ। ভিঙৰ দলবদ্ধ ধৰ্ষণ কাণ্ডৰ ক্ৰিয়া প্ৰতিক্ৰিয়াই এইদৰে উত্তাল কৰি ৰাখিছে উজনি অসম। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট। মিয়াক মারপিটর ভিডিওক লৈ এজাহার দাখিল করা হৈছে। শৃঙ্খল চলিহা আর সিতু বৰাৰ বিৰুদ্ধে দাখিল করা হৈছে এজাহার। নগাঁও সদর থানাত দাখিল করা হৈছে দুয়োৰে বিৰুদ্ধে এজাহার। মুসাববির আলী আহমেদ নামের এজনে দিলে এজাহার। উচ্চতনিমূলক মন্তব্য করার অভিযোগ উত্থাপন হৈছে দুয়োৰে বিৰুদ্ধে। ধিং কাণ্ডত প্ৰতিক্ৰিয়া দি কংগ্ৰেছ দলক বিপদত পেলালে নেকি পশ্চিম গোৱালপাৰা সমষ্টিৰ বিধায়ক আব্দুৰ ৰশ্বিদ মণ্ডলে। বিধায়কগৰাকীৰ ভাষ্যক লৈ উজনি এতিয়া তোলপাৰ লগাৰ সময়তে কংগ্ৰেছে তলব কৰিব লগা হ'ল জৰুৰী বৈঠক। পাৰে খেদক না, পাৰে খেদক না, পাৰে খেদকচোন, নোৱাৰে, চেলেঞ্জ কৰিছো, নোৱাৰে। যোৱাকালি কথা প্ৰসংগত হয়তো কথাবিলাক অলপ বিতৰ্কিত হোৱাৰ নিচিনা হৈছে, ইয়াৰ কাৰণে মই দুখ প্ৰকাশ কৰিছোঁ। কালি অলপ খেলি মেলি হ'ল। উজনি অসম উত্তাল হোৱাৰ পিছত এইদৰে সুৰ সলালে কংগ্ৰেছ বিধায়ক আব্দুৰ ৰশ্বিদ মণ্ডলে। ধিং কাণ্ডত প্ৰতিক্ৰিয়া দিওঁতে শনিবাৰে এই ভাষ্য দিছিল পশ্চিম গোৱালপাৰা সমষ্টিৰ বিধায়কগৰাকীয়ে। পাৰে খেদক না, পাৰে খেদক না, পাৰে খেদকচোন, নোৱাৰে, চেলেঞ্জ কৰিছো, নোৱাৰে। কথা কৈ লেঠা লগাৰ পিছত দেওবাৰে শুধৰণি কৰাৰ চেষ্টা আব্দুল ৰশ্বিদ মণ্ডলৰ। কালি আপোনালোকৰ সন্মুখত মই কোৱা কথাখিনি অৱশ্যে প্ৰকাশ ভংগীত কিবা হোৱাৰ কাৰণে হয়তো উজনি অসমত যথেষ্ট প্ৰতিক্ৰিয়া দেখা গৈছে, মই ইয়াৰ কাৰণে দুখ প্ৰকাশ কৰিছোঁ। মাত্ৰ মোৰ এটা আবেদন থাকিব, এই আন্দোলন কোনো জাতি জনগোষ্ঠীৰ বিপক্ষে নহয়, অসম চুক্তি অনুযায়ী বিদেশীৰ বিৰুদ্ধে হওক, ধৰ্মৰ ভিত্তিত, ভাষাৰ ভিত্তিত কোনো জনগোষ্ঠীৰ বিপক্ষে যাতে এই আন্দোলনটো নহয়। যোৱাকালি কথা প্ৰসংগত হয়তো কথাবিলাক অলপ বিতৰ্কিত হোৱাৰ নিচিনা হৈছে, ইয়াৰ কাৰণে মই দুখ প্ৰকাশ কৰিছোঁ। আব্দুৰ ৰশ্বিদ মণ্ডলৰ বিতৰ্কিত মন্তব্যত উজনি তোলপাৰ লগাৰ পিছতে জৰুৰী বৈঠক কংগ্ৰেছ নেতৃত্বৰ। ধিং কাণ্ড নিন্দা কৰি
পুনায় বিতর্কিত মন্তব্য নকৰিবলৈ আব্দুর রশিদ মণ্ডলক সকিয়ালে বিরোধী দলপতি দেবব্রত শইকীয়াই। উত্তেজনা বিয়পাব পৰা কোনো মন্তব্য নকৰিবলৈ প্রতিজন কংগ্রেস বিধায়কক পরামর্শ দেবব্রত শইকীয়ার। রশিদ মণ্ডল ডাঙরিয়াক মই তেখেতৰ এনেকুৱা বক্তব্যৰ ফলত যে মানুহৰ মাজত এটা মানে অশান্তিৰ সৃষ্টি হৈছে এই কথাটো আজি আমি কিছু বিধায়ক ইয়াতে বহিছিলোঁ, ৰাজহুৱাকৈ মই তেখেতক কৈছোঁ যাতে তেখেতে সাৱধান অৱলম্বন কৰি মন্তব্য বা বক্তব্য ৰাখে আৰু কোনেও যাতে এনেকুৱা ধৰণৰ উত্তেজনামূলক বক্তব্য নাৰাখে তাৰ বাবে বিধায়িনী দলৰ সকলো বিধায়ককে ইতিমধ্যে মই সতৰ্ক কৰি দিছোঁ। যোৰহাটত গৌৰৱ গগৈ জিকাৰ পিছত উজনি হেৰুৱাৰ ভয়ত বিজেপিয়ে সংঘাত সৃষ্টি কৰাৰ অভিযোগ ৰকিব হুছেইনৰ। ঢিংকান্তক, নিন্দা আৰু দোষীক কঠোৰ শাস্তি বিহাৰ দাবী কৰি সকলোকে সংযমী হোৱাৰ আহ্বান সাংসদ ৰকিব হুছেইনৰ। যেতিয়াৰ পৰা যোৱা লোকসভা নিৰ্বাচনত যোৰহাটৰ প্ৰাৰ্থী গৌৰৱ গগৈ ডাঙৰীয়াই জিকিলে তেতিয়াৰ পৰাই মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ অসংলগ্ন কথা বতৰা বৃদ্ধি পাইছে। উজনিত কিছু কিছু ঠাইত কিছু মানুহক তাৰ পৰা আঁতৰি আহিবলৈ যিখিনি কথা কৈছে সেই কথাখিনি অতিশয় চিন্তনীয়। আজমলবিহীন অসমত বিজেপিৰ প্ৰাসংগিকতা কমি যাব বুলি ভয় খাই অসমত উত্তেজনা সৃষ্টি কৰাৰ অভিযোগ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাৰ। চাৰিজনত মুখ্যমন্ত্ৰী আটাইতকৈ বিচলিত হোৱাৰ কাৰণটো হৈছে আজমল ডাঙৰীয়া পৰাজয় হোৱাটো। AIUDF দলটো নিশেষ কৰাটো বিজেপি দলৰ কাৰণে আটাইতকৈ বিচলিত হোৱা বিষয় আৰু বদৰুদ্দিন আজমল ডাঙৰীয়া পৰাজয় হোৱাটো মুখ্যমন্ত্ৰীৰ বাবে ব্যক্তিগতভাৱে অত্যন্ত হতাশজনক এটা বিষয়। বিজেপিৰ প্ৰাসংগিকতা কমি যাব বুলি পেলাই বিজেপিয়ে ভয় খাইছে। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া এটা চেষ্টা কৰি আছে যে কংগ্ৰেছ দলৰ ভিতৰতে হওক বা বাহিৰতে হওক আজমল সৃষ্টি কৰিব পাৰি নেকি। বিজেপিৰ বিৰুদ্ধে সৰব হলেও আব্দুর রশিদ মণ্ডলৰ ভাষ্য যে দলটোক বিপদত পেলাইছে সেয়া স্পষ্ট হৈছে দলৰ প্ৰতিজন নেতাকৰ্মীৰ ভাষ্য। কেমেৰা পাৰ্চন অবিনাশ ডেকাৰ সৈতে অসীম দত্তৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থইষ্ট। এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ। মচমচল পৰিয়ালে এবুকু পানীত মেটেকা চাফা কৰি এইদৰে বিলাই বিপত্তিৰ মুখামুখি হল পৰিয়াল। আজি ৰাতিপুৱাই